সকে যেহেতু সকলকে মোৰ ফালৰ পৰা হেপি নিউ ইয়াৰ আৰু যিহেতু 2022 আজি হ'ল 1 জানুৱাৰী 2022 আৰু সকলোকে মোৰ ফালৰ পৰা হেপি নিউ ইয়াৰ মোৰ লগৰবোৰৰ ফালৰ পৰা আমাৰ টিম নেক্সট লেভেল ফেমিলি সকলো ফালৰ পৰা সকলোকে হেপি নিউ ইয়াৰ ইয়াত কেণ্ডি আছে অবিনাশ আছে আৰু যিহেতু আপোনালোকে থাম্বনেইলটো চাই নিশ্চয় গম পাইছে ইয়াছ এতিয়া আমি গৈ আছোঁ শ্বিলং চাইড যাম বুলি ভাবিছোঁ এতিয়া চাওক কি কৰোঁ যদি শ্বিলং চাইড যাওঁ তেতিয়াহ'লে মটৰবৰ লগত আপোনালোকে গমেই পাব বিজেকে পৰা এদি আৰু 2022 ফাৰ্ষ্ট ৰাইডিং গিয়াৰ পিন্ধি কিনে আমাৰ ৰাইড হ'বলৈ গৈ আছে আপোনালোকে অলপ মৰম দিব আশীৰ্বাদ কৰিব দিয়ে এনেকুৱা আমি ৰাইড কৰি থাকোঁ আপোনালোক ধৰি লওক ভিডিঅ'বোৰ দেখা চেষ্টা কৰি থাকিম আৰু এতিয়া গৈ আছোঁ এতিয়া মোৰ বাইকখন চলাব কেণ্ডিয়ে আৰু কেণ্ডি বাইকখন চলাব মৃদুলে আৰু মই বেক চাইডে বহিম অলপ টাইম তাৰপিছত মই মটৰবলক কৰিম সবলক লগ পাই আছোঁ মটৰবলকত চকে যিহেতু এতিয়া আছোঁ 9 মাইলৰ পেট্ৰল পাম্পত আৰু এতিয়া পেট্ৰল ভৰাই আছোঁ আৰু পেট্ৰল হ'ল এতিয়া 74.56 নৰ্মেলটো পেট্ৰলৰ দামটো এতিয়া কমিছে বহুত আগতেতো আগতেতো 102 টকা আছিলে চলাবলক তেলটো ভৰালে তাৰপিছত লগ পাই আছোঁ বাইকৰ পৰা ডিবিগিলা কাটা আছে আৰু চাউণ্ডটো পূৰা লাউড হৈ আছে ইঞ্জিনটো এতিয়া গৰম হয় চাউণ্ডটো মানে বেছি লাউড আপোনালোকক এবাৰ শুনাইছোঁ দেখাই দিছোঁ মই বাইকৰ পৰা হেভি চাউণ্ড হৈ আছে আৰু মজা আৰু যিহেতু এতিয়া আমি শ্বিলং গৈ আছোঁ ইয়াত শ্বিলং যোৱাই চাই যদি যাম আৰু এটা কথা যিহেতু ই পাছ বনাব লাগে যদি আপোনালোকে থাকে তেতিয়াহ'লে ই পাছ বনাব লাগে নাথাকিলেও চাগে ই পাছ বনাব লাগে সেইটো মই চিয়'ৰ নহয় মই তাত গৈ কিনে পূৰা কনফাৰ্মেশ্যনটো লৈ ল'ম যে হা পাৰে নে নোৱাৰে যদি পাৰে তেতিয়াহ'লে বিন্দাছ কিন্তু নিদিয়ে চাগে মই ৰিচেণ্টলি এতিয়া মোৰ বাৰ্থডে পাছত যোৱাতে চাগে মোক দিয়া নাছিলে জানে দৌ জানে দৌলপে মুস্কুৰা আপোনালোকে প্লিজ জনাব যে 31 আৰু যিহেতু 31 আপোনালোকে ক'ত খালে প্লিজ কমেণ্ট বক্সত কৈ কিনে জনাব যিহেতু আপোনালোকে ফেমিলিৰ লগতে খাইছেনে গাৰ্লফ্ৰেণ্ডৰ লগতে খাইছেনে হাজবেণ্ড ৱাইফ একেলগে খাইছা নে কি আপোনালোকে গৈ গৈ কিনে জনাব মইতো ঘৰৰ লগত ঘৰত মাহঁতৰ লগতে খালোঁ তাৰপিছত লগৰ লগত খাইছোঁ তো আপোনালোকে অলপ জনাব যিহেতু উই আৰ ফেমিলি আৰু আমি অ' মাই গড যিহেতু ইমান মাহৰ পাছত এই কণাইংটো বহুতেই মিছ কৰিছিলোঁ বন্দীঘাটত আৰু এতিয়া মজাকৈ কণাইং লৈ লৈ গৈ আছোঁ যিহেতু লাহে লাহে গৈ আছোঁ কিন্তু কণাইং লৈ লৈ গৈ আছোঁ অ'হো চনীয়ে আমি কোন জ্যেষ্ঠ আছে কোন জ্যেষ্ঠ আছে জায়গাটো চনীয়ে চনীয়ে চেমেলি টু চকে যিহেতু আহি পালোঁ শ্বিলঙৰ ক'ভিড চেণ্টাৰত আহি পাইছোঁ মানে ইয়াতে ইয়াৰে পৰা পাৰ্মিটবোৰ আপোনালোকে দেখাব লাগিব যদি অনলাইন কৰি আহে পাৰ্মিটবোৰ আপোনালোকে দেখাব লাগিব আৰু যদি আপোনালোকে ভাবে আহি কিনে আকৌ গুচি যাম তেতিয়াহ'লে আপোনালোকে বনাব লাগিব আৰু ইয়াত পৰা মাস্ক চাক পিন্ধা পিন্ধিব লাগে পূৰা মজাকৈ আৰু বিজেকে আছে মৃদুল আছে আৰু কেণ্ডিটো গুচি গ'ল আগত অবিনাশ আমি গোটেইকেইটা এতিয়া লাইনত ৰখি আছোঁ আমি গোটেইকেইটা মানে আমি মই ভিডিঅ' বনাব কাৰণে আহি গ'লোঁ চ' এতিয়া লাইনত ৰখি আছে সিহঁতে তাৰপিছত মজাকৈ গৈ আছোঁ অ'কে যিহেতু আমাৰ পাছ বনোৱা হৈ গ'ল আপোনালোকে দেখা পাইছে এইটো বনোৱা হৈ গ'ল এইটো হ'লে আপোনালোকে যাব পাৰিব থাকিব পাৰিব আৰু য'ত কা অবিনাশ ভাই মজাকৈ শ্বট লৈ দিছে ভাই ৰিলৰ কাৰণে ল'বা ইউটিউবৰ কাৰণে অঁ অবিনাশ ভাই মজাকৈ চিনেমেটিক শ্বট লৈ মাৰা দেৱী মাৰা এই ব Yes.
যেহেতু ইয়াত দেখালোঁ আৰু এতিয়া টেনশ্যন নাই। কেণ্ডি ফালি ফালি আগত গুচি গ'লি গমেই পোৱা নাই ইয়াত যে ৰখিব লাগে। আগতেতো মোৰ লগত আহিছিলে, আহিছিল নে আমি আহিছিলোঁ সি গম পাহৰি গৈছে চাগে, ভাবিছে আগত আছে নেকি। আৰু ইয়াত পূৰা ষ্ট্ৰিক্টলি পুলিচ, আপোনালোকে একো খেলি মেলি কৰিব নোৱাৰে। খেলি মেলি টোপনি কেঁচাকৈ ভাঙিলি, বেচুৰা আৱাজ চকে। এইটো উমলিং আহি পালোঁ ইয়াত, আমি কেণ্টিক লগ কৰিলোঁ, মই ইয়াত এটা ফূৰ্তি খালোঁ, মজাকে। এতিয়া পেটটো ঠাণ্ডা হৈ আছে, ঠাণ্ডা খাব নালাগে কিন্তু খাই দিলোঁ। আৰু এতিয়া যিহেতু গৈ আছোঁ যোৱাই, যিহেতু 53 কিলোমিটাৰ আমি বাইক চলাই আহিছোঁ আৰু ইয়াত আপোনালোকক দেখাইছোঁ বহুত লেতেৰাকৈ জাম লাগিছে। এতিয়া চাগে আগত ব্ৰিজ বনাই আছে, সেইটো কাৰণে পৰা জাম। আৰু ইয়াত আপোনালোকে নিশ্চয় দেখা পাইছে এইবোৰ অৱস্থা, এইবোৰ জাম আপোনালোকে দেখা পাইছে, এইবোৰ চব জাম। ঐ জামিছোঁ, এই আপোনালোকে দেখা পাইছে। এতিয়া কি কৰোঁ কি নকৰোঁ ভাবি আছোঁ, যোৱা নাই পূৰা আগত। এতিয়া কি কৰোঁ কি নকৰোঁ ভাবি আছোঁ, যিহেতু ভাবিছোঁ বৰাপানীৰ পৰা গুচি যাম, যিহেতু যোৱাই যোৱা কথা আছিলে। লেটছ চি কি হয় কি নহয় আপোনালোকে চাই থাকক ব্লগবোৰ। চকে যিহেতু ইয়াত আহি পালোঁ বৰাপানী, আৰু আমি ইয়াত অলপ টাইম ৰখিছোঁ, যিহেতু ইয়াত মিনিমাম 3 মিনিট 4 মিনিট আপোনালোকে ৰখিব পাৰিব। মানে ইয়াত পুলিচবোৰ আহি আছে, সেইটো কাৰণে মানে ৰখিব নালাগে। আৰু ইয়াত আপোনালোকে দেখা পাইছে কিছুমান ব'টিং হৈ আছে। আৰু যিহেতু সকলোকে মোৰ ফালৰ পৰা, মোৰ ফেমিলিৰ ফালৰ পৰা, মোৰ টিম নেক্সট লেভেল ফেমিলি সকলো ফালৰ পৰা আপোনালোকক হেপী নিউ ইয়াৰ, সকলোকে হেপী নিউ ইয়াৰ, এই হেপী নিউ ইয়াৰ। চ' যিহেতু 2022 প্ৰথম ইণ্টাৰটো আপোনালোকে দেখা পাইছে, 2021 আপোনালোকে মোক বহুত মৰম দিছিলে আপোনালোকে এনেকুৱা, মোক বুলি আমাৰ সকলো টিম নেক্সট লেভেল ফেমিলি আপোনালোকক আপোনালোকে মৰম কৰি গৈ থাকিব। আৰু ইণ্টাৰটো দিওঁ 2022। আসসালামু আলাইকুম, নমস্তে, সাসাকাল, এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল আয়ু ব্লগ। যিহেতু ছেটিংবোৰ আপোনালোকে গম পাই, ছেটিংবোৰ হিচাপত ৰাখিছে বিকাশ দা, সেইটো হিচাপতে আপোনালোকে মৰম কৰি গৈ থাকিব। আৰু এতিয়া যদি বেছি টাইম নাথাকোঁ, আৰু মই গুৱাহাটীত যাব লাগিব, কিছুমান কাম আছে, আপোনালোকক লৈ যাম বাৰু। কি কাম কৰোঁ কি কথা, যিটো এটা ইনভিটেশ্যন আহিছে, কি ইনভিটেশ্যন আপোনালোকে গ'লে গম পাব। এতিয়া বলক চকে, যিহেতু শ্বিলঙৰ পৰা আহিলোঁ, কেণ্ডি ঘৰত অলপ টাইম ৰখিলোঁ, মানে ৰেষ্ট ল'লোঁ অলপ টাইম। আৰু এতিয়া গৈ আছোঁ মই দীঘলী পুখুৰীত গৈ আছোঁ, আৰু মোৰ বেক চাইডে পিলে এজনী আছে, এঞ্জেল আছে মোৰ লগত, আৰু মৃদুল আৰু বিজেকেট এখন বাইকত, এঞ্জেল মই এখন বাইকত। আৰু এতিয়া গৈ আছোঁ এটা কেফে, যিহেতু মোৰ বিবেক আপোনালোকে নিশ্চয় চিনি পায়, ৰুটি চিনি নাপায়, ৰুটি আপোনালোকে অ'কে। যিহেতু তাতে গৈ কিনে আপোনালোকক ভালকৈ লগ কৰি দিম কোন বিবেক হয়। আৰু যিহেতু আপোনালোকে ভাবিছে প্ৰিলিয়ানজনী কোন হয়, ইয়াত প্ৰিলিয়ানজনী মোৰ লগত হয়, যিহেতু তাই ডিব্ৰুগড়ত থাকে, ডিব্ৰুগড়ৰ পৰা আহিছে ফুৰিব ইয়াত, সেইটো কাৰণে লগ কৰিম বুলি ক'লে। আৰু আজি যিহেতু মই টাইম পাইছোঁ, যিহেতু মোৰ তেনেকুৱা টাইমে নাথাকে, ৰাইডত গৈ আছোঁ অতি সোনকালে, চাওঁ লেটছি। সেইটো ভাবিলোঁ ইভিনিং এটা ইভিনিং লগ কৰোঁ, লগ কৰি অলপ কথা পাতোঁ, তাইও মানে গুচি যাব। চকে যিহেতু আহি পালোঁ দীঘলী পুখুৰী বাই দা ৱে কেফে, আৰু কেফেটো কোন খুলিছে মই আপোনালোকক মানে মটক লগত কৈ আছিলোঁ, আমাৰ বিবেক ভাই খুলিছে বাই দা ৱে কেফেটো, আৰু এঞ্জেল আছে, যিহেতু কৈ আছিলোঁ মোৰ লগত এজনী প্লেন আহিছে বুলি, তাই ডিব্ৰুগড় থাকে, ডিব্ৰুগড়ৰ পৰা আহিছে, আৰু আমি গোটেইকেইটা আছোঁ। আৰু আৰু যিহেতু আমাৰ বিবেক ভাই হয়, আৰু ৰিচেণ্টলি ৰয়েল এনফিল্ড হিমালয়ান এখন লৈছিলে, আৰু আৰু আমাৰ বিবেক ভাই আজি অপেনিং কৰিছে। আপোনালোকে গাখীৰ চাহ আহি পাইছে, কেপেচেন এইটো কি আলু চপ ন, গাখীৰ চাহ আহি পাইছে, আলু চপ আহি পাইছে, চিকেন এই লাজ কেমেৰাত আহিব নুঘূৰ্দে, বহুত লাজ মানে। চক এতিয়া ধুনীয়াকৈ বহি কিনে আমি ইয়াত চাহ খাই আছিলোঁ, আৰু কিছুমান আপকামিং ৰিপৰ্টৰটো সেইটোতো আমি কেনেকুৱা বেটাৰ কৰোঁ, ৰাইড কৰিম কেনেকুৱা, কি সব কথা পাতি আছিলোঁ। এঞ্জেলো আছে লগত, আমি গোটেইখিনি কথা পাতি আছিলোঁ। আৰু
सबके बस्तु टेस्ट करूँ पकोड़ा खाई चिकेन और आलू मिक्स आज और भात दिया पकोड़ा सब बहुत टेस्टी अपने आदावे और टेस्ट बहुत ही टेस्टी ओके जीतु हुक्का किसान फ्लेवर आज आप देखा दी जो हुक्का खा आई हम नॉर्मल है विजेके खा हुक्का एम्बियंस एम्बियंस बहिके मजा के खा पड़े ऊपर गई तलत है ऊपर तो आज और अपना इतना देखा कि धुनिया एम्बियंस ये हम किचेन ये हम काउंटर न क्या होगा और जी इतनी जगह मैं अपना मॉकटेल काउंटर हम जी इतना व्हिस्की वाइन सब खा पड़े धुनिया के वॉल पेन भी भल लगे सोके जी अपने इतना भिजिट कर कैफे और धुनिया के अपने पे भिजिट कर बार्थडे एनिवर्सरी सेलिब्रेशन करें डेस्क्रिप्शन गोटेखे डिटेल्स दिए थको अपने भिजिट कर गोटेखे खा ला हो गल नुडल्स खाल हक्का नुडल्स और चाह कफि सब खालू लगे बुझे जी एंजेलक थोड़ा तार घर और जीतु इतना गई आसो मैं घर आज भिडियो के पासी प्लीज जानव जो भिडियो चाह भल पासे सर्दी का लाइक चेनेल सबसक्राइब कर मरम दी और जीतु 2022 तो फार्ष्ट राइड है अपने कमेन्ट करवा लगे मैंने जो भल पासे कमेन्ट डाउन कर मैं अपने फार्ष्टते कैसी माइको साउंड क्वालिटी और भिडिओ क्वालिटी आपको पासी जानव और जीतु जो आपको विचार हाँ डेटर रिलेटेड तैनक क्या भिडिओ लगे तो प्लीज कमेंट बक्स कमेंट कर जी आपको विचार भिडिओ पा मैं चेस्ा कर दिन और एक कथा जीतु चौक 2021 तो सब कारण वर्ष गुशे जीतु कोरोना क्या और 2022 आई होप जो एक तैनक प्रब्लेम नाक अपने जो सपन लो मैं जो सपन भाई से हाँ ये 22 क्या क्या प्लेनिंग करस्तु जाते पूरा हो जाए यू मोर फल सबके बेस्ट अफ लाक आई उस आपल सपन पूरा हक और जीतु मैं चेस्ा करीडियो दुनक जी पार डे बै डे इम्प्रूवमेंट तो कर चेस्ा इम्प्रूवमेंट कर तो ये आज ब्लग के जाना जो भिडियो चाह भल पासी लाइक एंड सब्सक्राइब कर रखी नेक्स्ट ब्लगर कारण टिल देन टाटा बाय बाय लव यू आई यू फैमिली।